हेलो व्यूअर्स आपनालोक मोर चेनेल टुलो स्वागतम जनाइछो। आजि आपनालोकर माजले लई आहिछो बहुतरे प्रिय मिठाई गजा। गजाटो देखिबोले खूब धुनिया होइसे आरो खाबोलेओ बहुत टेस्टी होइसे। मय केनेदरे गजा बनालु आपनालोक देखुआम। आपनालोके भिडिओटो स्किप नकराकै साबो। गजा बनाबले मैं व्यवहार करिसु एबाटि मैदा, घी प्राय 3 चामचमान, आरो एखिनि भालकै एनेदरे सानि लम। এতিয়া প্রায় আধা চামচমান সৌদা দি দিম। আৰু অকণ অকণ পানী দি ভালদৰে মঠি ল'ম। যদি আপোনালোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। চাওক আমাৰ ময়দাখিনি ভালদৰে মঠি ললোঁ আৰু আধা ঘণ্টামানৰ কাৰণে এনেদৰে থৈ দিম। এই সময়খিনিত মই চুগাৰ চিৰাপটো ৰেডি কৰিম। তাৰ কাৰণে মই এবাটি চেনি লৈছোঁ আৰু প্ৰায় 150 ml পানী এড কৰিছোঁ। চেনিখিনি গলালৈকে ভালদৰে লৰাই থাকিম। চুগাৰ চিৰাপটো বেছি আঠা আঠা নহ'বৰ কাৰণে এচকল নেমু ইয়াতে দি দিম আৰু ভালদৰে আটাইখিনি আকৌ লৰাই থাকিম। চাওক আমাৰ চুগাৰ চিৰাপটো এতিয়ালৈ ৰেডি হোৱা নাই আৰু কিছু সময়ৰ কাৰণে ইয়াক লৰাই থাকিম। চাওক আমাৰ চুগাৰ চিৰাপটো ৰেডি হৈ গৈছে। মই দেখুওৱাৰ ধৰণে এনেদৰে চেক কৰি চাব, ই এডাল সূতাৰ দৰে হৈ যাব। এতিয়া চুগাৰ চিৰাপটো নমাই থ'ম। প্ৰায় আধা ঘণ্টা পিছত ময়দাৰ লাডুটো বেলনা পিৰাত ভালদৰে বহলাই লওঁ। হাতেৰে মই বহলাই লওঁ। চাওক মই দেখুওৱাৰ ধৰণে বহল কৰি ল'ব লাগিব। এতিয়া ভালদৰে বহল কৰি লোৱাৰ পিছত 4টা ভাগত ভাগ কৰি লওঁ আৰু এটাৰ ওপৰত এটা দেখুওৱাৰ ধৰণে দি যাম। আটাইখিনি ভালদৰে মিলাই লৈ আকৌ মই লাডু বনাই দিম আৰু এই প্ৰচেছটো মই প্ৰায় 4 বাৰমান কৰিছোঁ। আপোনালোক এনেদৰে এই প্ৰচেছটো মই প্ৰায় 4 বাৰমান ৰিপিট কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু মোৰ আন আন ৰেচিপি চাবৰ কাৰণে চিত্ৰঞ্জলিজ ব্লগছ এণ্ড ৰেচিপি চেনেলটোত ভিজিট কৰিব। চাওক আমাৰ গজাৰ ডোটো ৰেডি হৈ গ'ল। এতিয়া ইয়াক স্কুৱেৰ আকাৰত কাটি লওঁ। মই অকণ সৰু সৰুকৈ কাটিছোঁ কাৰণ তেলত দিয়াৰ লগে লগে ইয়াৰ আকাৰটো ডাঙৰ হৈ যাব। চাওক মই এইটো চাইজত কাটি লৈছোঁ। যদি আপোনালোকে ডাঙৰকৈ বিচাৰে তেনেহ'লে ডাঙৰকৈও কাটি ল'ব পাৰে। এতিয়া এখন গৰম কেৰাহীত ৰিফাইন অইল দি দিছোঁ। ইয়াত তেলখিনি বেছিকৈ গৰম নকৰোঁ। এতিয়া স্কুৱাৰ চাপত কাটি থোৱা গজাৰ ডোটো এটা এটাকৈ ভালদৰে দি যাম। এই সময়খিনিত গেছৰ ফ্লেম লৈয়ে ৰাখিম আৰু তেলখিনি বহুত গৰম হ'বলৈ নিদিওঁ। বেছি গৰম তেলত দিলে গজাটো দেই যাব পাৰে আৰু ভিতৰৰ পৰা ভালদৰে নিসিজিবও পাৰে। এই সময়ত গজাটো বহুত ছফ্ট হৈ থাকে, সেইকাৰণে এটা ছাইড গোল্ডেন ব্ৰাউন হোৱাৰ পিছতহে আমি ওলোটাই দিম। চাওক এটা ছাইড গোল্ডেন ব্ৰাউন হৈ গৈছে আৰু তাৰপিছত আমি এটা এটাকৈ ভালদৰে ওলোটাই দিছোঁ।
एने दोरे दुई साइड भाल दोरे गोल्डन ब्राउन हुआ लोई फ्राई करी लाऊं। साउ कमर गोजा खिनी धुनिया कोई फ्राई हुए गोई से या कमी इतिया नुमाय थाऊं। आगतिया कोई बनाय थुआ सुगार सिरप खिनी फ्राई करी लुआ गोजा खिनी एता एता कोई दी दिम आरो एने दोरे प्राय 10 मिनिट मानर कारणे गोजा खिनी राखी दिम जाते सुगार सिरप खिनी गजाटोर भितरत ভাল দৰে হুমাই যায় প্ৰায় 10 মিনিট মান সুগার সিরাপ খিনিত গজা খিনি ৰখাৰ পিছত আকো উলুটাই দিম চাও আমাৰ গজা ৰেডি হৈ গল চাও দেখিবলৈ খুব ধুনিয়া হৈছে আৰু ইয়াৰ ভিতৰলৈ সুগার সিরাপটো হুমাই গৈছে মই এটা আপোনালোকক ভাঙি দেখুৱাই দিছো আপোনালোকেও এনেদৰে ঘৰতে গজা বনাই খাব ভিডিওটো হেকলে চোৱাৰ বাবে ধন্যবাদ।